অসমৰ পুতিঘৰৰ বাৰীত পোৱা যায় তামোল গছ। এই তামোল গছৰ পৰা অকল উৎপাদিত তামোলে যে অসমীয়া সংস্কৃতিত ব্যৱহাৰ হয় সেয়া নহয়। অসমীয়া সংস্কৃতিত এতিয়া তামোলৰ ঢকুৱাৰ পৰা তৈয়াৰ হোৱা ডিছ, কাঁহী, প্লেট, চামুচ আদিও ব্যৱহাৰ হয় অসমীয়া সমাজত। আৰু তেনেকুৱা এক উদ্যোগ গঢ়ি তুলিছে কেন্দুকোণাত দুজনমান যুৱকে। তিনয়ন মেনুফেকচাৰিং ইউনিট নামৰ যিটো ইউনিট আছে, সেই ইউনিটটোত দুজন যুৱকে আৰম্ভ কৰিছে যদিও এতিয়া সেই ইউনিটটোত 8-10 গৰাকী কৰ্মচাৰীক তেওঁলোকে ৰোজগাৰ দিবলৈ সক্ষম হৈছে। মোৰ কেমেৰা সহযোগী ইতিমধ্যে দেখুৱাইছে কিদৰে তেওঁলোকে তামোলৰ ঢকুৱাৰ পৰা চামুচ, ডিছ, প্লেট আদি নিৰ্মাণ কৰিছে। বিভিন্ন আকাৰৰ তেওঁলোকে এই তামোলৰ ঢকুৱাৰ পৰা ডিছ, প্লেট আদি নিৰ্মাণ কৰিছে। লগতে মোৰ কেমেৰা সহযোগ মই দেখুৱাবলৈ অনুৰোধ কৰিম যে তেওঁলোকৰ যিটো মেচিন আছে সেই মেচিন, আৰু এইদৰে এই মেচিনত তেওঁলোকে ঢকুৱা দি কিদৰে তেওঁলোকে প্লেট, ডিছ আদি নিৰ্মাণ কৰে সেয়া মোৰ কেমেৰা সহযোগীয়ে ইতিমধ্যে আমাৰ News18ৰ কেমেৰাত বন্দী কৰি ৰাখিছে। আৰু এইদৰে তেওঁলোকে প্ৰতিদিনে হাজাৰ হাজাৰ ডিছ, প্লেট আদি তেওঁলোকে নিৰ্মাণ কৰি আহিছে। মোৰ কেমেৰা সহযোগী সকলোবোৰ দৃশ্য দেখুৱাইছে। মই এজন তেওঁলোকৰ প্ৰপাৰ্টনাৰ এজন আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম এই যে বৰ্তমান অসমীয়া সংস্কৃতিত যিটো প্ৰয়োজন তামোল, তামোল সচৰাচৰ তামোলে শতগুণ দুখো মাফ কৰে বুলি কয়, কিন্তু এতিয়া দেখা গৈছে সেই তামোল গছৰ ঢোকৰ পৰা আপোনালোকে এক বিশেষ কাঁহী, বাতি আদি তৈয়াৰ কৰিছে। এই ধাৰণাটো কেনেকৈ আহিল? এই ধাৰণাটো আপোনাৰ এইটো পেলনীয়া বস্তু, প্লাছ এইটো টোটেলি নেচাৰেল। এতিয়া নেচাৰেল প্ৰডাক্ট এটা বস্তু এটাৰ পৰা আমি কেনেকৈ এটা ভাল বস্তু বনাব পাৰোঁ সেইটো আমি চিন্তা চৰ্চা কৰিলোঁ। তেনেকৈ কৰি কিনে এইটো যিটো প্লাষ্টিকটো চৰকাৰে বেন কৰিছে, গতিকে এইটো কেনেকৈ ইউজ কৰিব পাৰি সেইকাৰণে এইটো আমি বাহিৰতো দেখা পালোঁ তেনেকৈ বনাই, গতিকে আমাৰ ইয়াতো তেনেকুৱা নাছিলে, এতিয়া আমি আৰম্ভ কৰিছোঁ এনেকৈ। কিন্তু যিহেতুকে এটা ব্যৱসায় চলাব লাগিলে কেঁচা সামগ্ৰীৰ প্ৰয়োজন হ'ব, সচৰাচৰ দেখা যায় দক্ষিণ কামৰূপত তামোলৰ বাগান যথেষ্ট আছে বা উত্তৰ কামৰূপতকৈ দক্ষিণ কামৰূপত তামোলৰ বাগান যথেষ্ট হৈছে। আপোনালোকে ক'ৰ ক'ৰ পৰা এই তামোলৰ টুকুৰাবোৰ আমদানি কৰে? এইটো আমি হাইলাকান্দিৰ পৰা আনো, তাৰপিছত চান্দুবি, তাৰপিছত ইপিনে আপোনাৰ নাওকাটা, তেনেকৈ ঠাইৰ পৰা আহে আৰু। মানে ডাঙৰ ডাঙৰ তাত ডাঙৰ ডাঙৰ বাগান আছে, সেই বাগানৰ পৰা আহে। আমাৰ লোকেলি তেনেকুৱা নাই ডাঙৰ বাগান, সেই হাইলাকান্দি, চান্দুবি তেনেকুৱা ঠাইৰ পৰা আহে। কিমানমান খৰচ হৈছিলে এই উদ্যোগটো স্থাপন আৰম্ভণি? এইটো আপোনাৰ 10-15ৰ পৰা লৈকে খৰচ হৈছে ষ্টাৰ্টিং। 10-15 লাখ। এতিয়া কিমানজন কৰ্মচাৰী আছে? এতিয়া আপোনাৰ মোৰ 8 কৰ্মচাৰী আছে। তাতে দৰমহা দিব লাগে? হয়। তেওঁলোকক যিহেতুকে দৰমহা দিব লাগিব, তেওঁলোক সেই হিচাপত উৎপাদন হ'ব লাগিব, উৎপাদিত সামগ্ৰী বজাৰত বিক্ৰী হ'ব লাগিব, কেনেকুৱা বজাৰ? কেনেকুৱা বজাৰ? এতিয়া অলপ ঠিকেই আছে মোটামুটি, তেনেকুৱা এতিয়া অলপ মাৰ্কেট ডাউন, তথাপি আমি যিমান পাৰোঁ সিমান মাৰ্কেট বিচাৰি আছোঁ। তথাপি এটা কথা সুধিম আপোনাক, মই আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতুকে নেচাৰেল, কমপ্লিটলি নেচাৰেল, এই বস্তুটো অসমৰ ৰাইজে গ্ৰহণ কৰিছে নে নাই? গ্ৰহণ কৰিছে। সেই হিচাপত প্লাষ্টিকৰ ডিছ বা তেনেকুৱা ধৰণৰ ডিছৰ পৰিৱৰ্তে এই ব্যৱহাৰ কৰিলে দামৰ কিবা তাৰতম্য হ'ব? এইটো অলপ খৰচাটো বেছি হয় দামটো, সেইকাৰণে এইটো প্লাষ্টিকতকৈ অলপ বেছি হয় দামটো। এইটো আপোনাৰ প্লাষ্টিকতকৈ বহুখিনি ডিফাৰেঞ্চে আহি যায় ইয়াত। এইটো কেইজন কৰ্মচাৰী আছে বুলি ক'লে? 8 আছে কৰ্মচাৰী। মই আপোনাৰ পৰা জানিব বিচাৰিম স্থানীয় ব্যক্তি হিচাপে, দুজন যুৱক আগবাঢ়ি আহিছে এটা উদ্যোগ খুলিবলৈ, আমাৰ অসমীয়া সমাজৰ কাৰণে এটা ডাঙৰ গৌৰৱৰ কথা। এওঁলোকে যি ব্যৱসায়টো আৰম্ভ কৰিছে আপুনি কেনেকুৱা দেখিছে? ন মই খুবেই ভালেই দেখিছোঁ, আৰম্ভণিৰ পৰা তেওঁলোকক উৎসাহ উদ্দীপনা দি আহিছোঁ যে যিটো আমাৰ পেলনীয়া বস্তু, এই পেলনীয়া সামগ্ৰীখিনি তেওঁলোকে কৰবাৰ পৰা আনিছে, যেনে হাইলাকান্দিৰ পৰা আনে, আমাৰ দক্ষিণ কামৰূপৰ পৰা আনে আৰু অন্যান্য ঠাইৰ পৰা আনে, আনি ইয়াত তেওঁলোকে
ডিশ চামুচ প্লেট ইত্যাদি ধৰণৰ বস্তুবিলাক ৰেগুলাৰ বনাই থাকে আৰু ইয়াত লগতে তেওঁলোকে আঠজনমান কৰ্মচাৰীও ৰাখিছে এই আঠজনী কৰ্মচাৰীকো তেওঁলোকে দাদৰ মহা দি আছে বা তেওঁলোকৰ পৰিয়ালটো সুন্দৰভাৱে পৰিচালিত হৈ আছে গতিকে এনেকুৱা এই নিবনুৱা যুৱকবিলাকে যদি আমাৰ অসমীয়া নিবনুৱা যুৱকবিলাকে সময়বিলাক অবাবত খৰচ নকৰি এনেকুৱা কৰ্মত যদি নিয়োগ হয় তেতিয়াহ'লে নিজৰ লগতে আৰু দহকো তেওঁলোকে উপকৃত কৰিব পাৰিব হয় স্থানীয় ব্যক্তিগৰাকীয়ে কৈছে যে আমাৰ অসমীয়া যুৱকসকল এনে সময় অপব্যয় নকৰি যদি এনেকুৱা ধৰণৰ কামত নিজকে নিয়োজিত কৰে অকল তেওঁৱেই স্বাৱলম্বী নহয় তেওঁৰ লগতে আন অন্য দহজনো স্বাৱলম্বী হ'ব আৰু তাকে নিদৰ্শন দাঙি ধৰিলে এই যি যি তামোলৰ ঢকুৱাৰ পৰা নিৰ্মাণ কৰা উদ্যোগটোৰ কৰ্মচাৰীসকলে